অহ ৰঞ্জিতা, এই আমাৰ এ কেনেকুৱা অভিনয় কৰিছে, ভাল লাগিছে নে? আইতা আজি ফালি দিছে, ভাল লাগিছে। আপোনালোক দুজন আহিব হা? আইতা ক'লো আপোনাৰ আজি কেনেকুৱা অনুভৱ যে আপুনি ইউটিউবত আপুনি ভিডিঅ' কৰিছিল, কিছুমান খুব আপুনি পেঞ্চন নাপাবলৈ গৈছে নে? এইবিলাক সঁচা কেনেকৈ আপুনি আপুনি খাপলাঙে ঘূৰি পাইছে, ভাল লাগিছে ভাল লাগিছে আৰু ভাল হোৱা বুলি কৈছে, ভাল হোৱা বুলি সেই খবৰটো শুনি ভাল লাগিছে। মনটো সান্তনা পাইছে, সান্তনা পাইছে, মাটো সান্তনা দিব লাগে, মানে দিব লাগে, যিমান ঘৰত দুখ হওক যিমান হেৰি হওক কিন্তু হাঁহি ফুটি থাকিব লাগে। মই আকৌ সেই নিচিনাই আইতাৰ মানে বয়স কিমান চলি আছে বুলি? ষাঠি ষাঠিয়ে এই বয়সতো আইতাই যে টেনশ্যন পাওঁ। আপুনি 60 বছৰত বেছি বুঢ়া আছিল। মই আমাৰ আই ডাংকাতি বাইৰ লগত আছে, কৈ দিছিল কিবা কি ক'ব আৰু, এতিয়া আহিল আহিছিল কৰিলে ভাল লাগিল, কি লাগে আৰু। আপোনালোকৰ আশীৰ্বাদত আমাৰ আই এতিয়া হেৰি পাইছে, আহি ঐ খাপলা জনপ্ৰিয় ধাৰাবাহিক। এয়া মোৰ লগত পাঞ্জিত দা আছে, আইতাৰ অভিনয় সঁচাকৈ বহুত ভাল লাগে। আইতাৰ অভিনয় ভাল পায় আমাৰ খাপলাত বুলবুল হুছেইন ছাৰ আৰু আজিজ মিৰ্জা এনেকৈ আলোচনাৰ মাধ্যমেৰে আইতাক আমাৰ খাপলাত লৈ আহিলে, সঁচাকৈ বহুত ভাল লাগিছে। আৰু আপোনালোকেও দীপজ্যোতিৰ যিটো ইউটিউব চেনেল নিজা বুবুয়া কিছুমান পৰিকল্পনা আইতাক লৈ যিখিনি এই বয়সতো আইতাক দীপজ্যোতিয়ে আগুৱাই অনাত সহায় কৰিছে, মেইন হৈছে দীপজ্যোতি। আৰু দীপজ্যোতিৰ কাৰণে আজি ইমানখিনি আইতাৰ অভিনয় চাব পাইছে আৰু খাপলাটো আপোনালোকে চাব পাব। গতিকে দীপজ্যোতিৰ যিটো ইউটিউব চেনেল আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব। আৰু প্ৰাঞ্জিত চেনেল আছে নেকি? মোৰ চেনেল এটি আছে প্ৰাঞ্জিত ৰাভা বুলি, আপোনালোকে ছাৰ্চ কৰিলে পাব আৰু তাতে বিভিন্ন ভিডিঅ' আমি আপলোড কৰিম বুলি ভাবি আছোঁ। তাতে দীপজ্যোতিও থাকিব আৰু আইতাও থাকিব আৰু আমাৰ লগত আছে আমাৰ জিংগালালা দাদা, আমাৰ ককাইদেৱে হয় বহুত মোক সাহস দিছে, আশীৰ্বাদ কৰে, সেইটো কাৰণে ইমানখিনি পাইছোঁ আহি। আৰু আমাৰ ভাইটি দীপজ্যোতি আমাৰ দৰঙৰে ল'ৰা, অতি গৌৰৱ সি যে আইতাক আইতাৰ নিচিনা এগৰাকী মাইকী মানুহক ইমান ব্যস্ততাৰ মাজত যে তাই সি যে চেষ্টা কৰি যে এই পৰ্যায়লৈ আনিছে। আপোনালোকে আইতাৰ অভিনয় নিশ্চয় চাব আৰু দীপজ্যোতি ইউটিউব চেনেলটোত ছাবস্ক্ৰাইব কৰিব আৰু সদায় সেই চেনেলটোক আমাৰ যেন এক নম্বৰ চেনেল হ'ব পাৰে দৰঙৰ, সেইটো আমাৰ সপোন আছে আৰু ই পাৰিব মোৰ বিশ্বাসো আছে। হয় দাদা, ধন্যবাদ, এইখিনি সাহস দিয়া দীপজ্যোতি তামাম ফাটাই দিছা, ভাল লাগিছে দীপজ্যোতি প্ৰগ্ৰাম, ভাল লাগে। আৰু আমাৰ দাদা দাদা আছে আমাৰ স্ক্ৰিপ্ট ৰাইটাৰ খাপলাঙৰ দাদা, ভাল লাগিছে এওঁক হেৰি পাই পিনে আমাৰ মাজত পাই পিনে ভাল লাগিছে। আইতাও আহিছে, আমি চাইছোঁ চেনেলবিলাক, আপোনালোকৰ পৰা সহায় সহযোগিতা পাই পিনে চেনেলটো যাতে আগবাঢ়ি যায়, আমাৰ খাপলাং ঠাইখনকো যাতে আপোনালোকে আদৰি লয় তাকে কামনা কৰিছোঁ। ধন্যবাদ। আৰু পাঞ্জিতা থাকিবই মোৰ চেনেলত, পাই থাকিব, আছোঁ আছোঁ আছোঁ, মই সদায় আছোঁ, আছে আমাৰ ঘৰে আমাৰ গতিকে মোৰ সাহস দি বহুতখিনি হেৰি কৰি আগুৱাই লৈ গৈছে, ইমানখিনি আপোনালোকৰ মাজত আহিব লাগি হেৰি হৈছোঁ, ভাল লাগিছে। আৰু চাই থাকিব আমাৰ চেনেলটো, থেংক ইউ। বঢ়িয়া, সেয়া মই বৰ্তমান আছোঁ ঐ খাপলাৰ শ্বুটিঙত, ভাল লাগিছে আহি, আজি এটা বেলেগ পৰিৱেশ পাইছোঁ। আৰু যিহেতুকে মোৰ লগত জনপ্ৰিয় কৌতুক অভিনেতা আছে, গোটেইকেইজনে ভাল ভাল অভিনয় কৰি আছে ঐ খাপলাত, সকলোৱে চাব। নমস্কাৰ, এয়া লেপৌদা আছে, পাঞ্জিত দা আছে, ডাংকাতি বাই গিৰিয়াক আছে, পবিত্ৰদা আছে আৰু গোটেইখিনি আছে আমাৰ, বাবুল এইপিনে পিছপিনে কিবা কিবি কৰি আছে ইহঁতে, হাহুজুল প্ৰাঞ্জল, ভাল লাগে, আমি একেলগে কৰি আছোঁ গোটেইখিনি। ঐ খাপলা চিৰিয়েলখনৰ আজি ইয়াতে শ্বুটিং আছে, ইলেকশ্যনৰ শ্বুটিং গোটেই অল ষ্টাফ ইয়াতে আছে আৰু সেইপিনেও শ্বুটিং হৈ আছে আজি। গতিকে ঐ খাপলা এখন খুব জনপ্ৰিয় ধাৰাবাহিক ৰং চেনেলত চলি আছে আৰু যান্ত্ৰিকতাৰ পৰা বহুত দূৰত এই চিৰিয়েলখন, একদম প্ৰকৃতি, একদম প্ৰকৃতিৰ লগত, মাটিৰ লগত, মাটিৰ লগৰ চিৰিয়েল বুলি কয়, কোনো ভেজাল নাই, কোনো ভেজাল নাই, গাঁৱলীয়া পৰিৱেশত সকলোৱে চাই থাকিব, দৰঙী ভাষা লৈও কিছুমান আছে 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 গোটেইখিনি আছে, সকলো ভাষাই পাবা এইখন চিৰিয়েলত। আৰু এই চিৰিয়েলখন সদায় আৰু আপোনালোকৰ আশীৰ্বাদ সদায় বিচাৰিছোঁ, সদায় লাগিব, ৰাইজৰ আশীৰ্বাদ লাগিব আৰু সেইটোৱে বিচাৰিছোঁ আশীৰ্বাদ। আৰু চাই থাকিবি, সকলোৱে চাব আৰু কিবা ক'ব নেকি, ইফালে পবিত্ৰতাক দিছোঁ, ৰাইজৰ শুভকামনা বিচাৰিছোঁ আৰু চেনেলটো চাই থাকিব বেং। আইতা একদম ফাটা ফাটি আৰু খুব ভাল কৰিছে দেই, ভাল লাগিছে। আইতা মোৰ মা হৈছে তাত, লেপৰ মা, ধন্যবাদ জনাইছো
আৰু আজি আমি দীপজ্যোতি জান চিনি পাই আৰু দীপজ্যোতি ডেকা এটা চেনেল আছে, দীপজ্যোতি ডেকা নিজৰ চেনেল আছে, সেই চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ঘাণ্টিটো টেংকে বজাই দিব, তেতিয়াহে ভাল লাগিব না কথাটো কথাটো কৈছো আৰু। দে বেছি নমস্কাৰ, ভাল লাগিল, ধন্যবাদ, এনেকৈ সকলোৱে আদৰি লৈ লৈ যাই থাকিব, লৈ যায় আছে আৰু কম দিনৰ ভিতৰতে দীপজ্যোতি আজি বহুতখিনি প্ৰপাৰ হৈছে, সেইটো চবচে ভাল লগা কথা আৰু ৰাইজে বহুত মৰম দিব, খুব ভাল কমেডি কৰে, খুব ভাল ষ্টেজ প্ৰগ্ৰাম কৰে, ভাল ভাল প্ৰগ্ৰাম কৰে, গতিকে ইয়াৰ দীপজ্যোতিৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ, থেংক ইউ, আশীৰ্বাদ কৰিব সকলোলৈকে, ধন্যবাদ দিছোঁ, প্ৰাঞ্জল লুকাই আছে মনে মনে, দি কিবা এটা প্ৰাঞ্জল একবাৰ কৈ দি, প্ৰাঞ্জল আমাৰ বেষ্ট ভাল বন্ধু, দীপজ্যোতিক দীপজ্যোতিৰ যিটো ইউটিউব চেনেল আছে সকলোৱে ছাবস্ক্ৰাইব আৰু লাইক কৰিব আৰু তলত থকা যিটো বেল আইকন সেইটো টিপি দিব, যিহেতু যিবিলাক ভিডিও আপলোড কৰে এইবিলাকৰ এটা হ'লেও আহক একবাৰ, আমাৰ জীৱতা আছে, মোৰ ককাইদেউ হয় আমাৰ ঘৰৰে, নমস্কাৰ, আমাৰ জীৱতা ভাল লাগিল, আজি দীপজ্যোতিক বহুত দিনৰ মূৰত লগ পালোঁ, ইউথ ভাল ভাল ধুনীয়া ষ্টেজ প্ৰগ্ৰাম কৰি থাকে, আমাৰ এতিয়া ঐখাপলা আমাৰ আজি শ্বুটিং চলি আছে, আমাৰ ইলেকশ্যনৰ আজি গোটেই আৰ্টিষ্ট আছে ইয়াতে, তো সকলোৱে আমাৰ দীপজ্যোতি যিটো চেনেল এই চেনেলটো সকলোৱে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু ভাল ভাল থিম, ভাল ভাল থিম আমি আৰু দিবলৈ চেষ্টা কৰিম, যিখিনি পাৰোঁ দিবলৈ চেষ্টা কৰিম, আৰু কি ক'ম, আৰু ভাল লাগিছিল লগ পাই, এনেই ফেচবুক বা টিভিতে চাই আছিলোঁ ধৰ মানুহটো, সঁচাকৈ লগ পাই বিৰাট ভাল লাগিছে, পাগলা হৈ গৈছোঁ মই, ভালে আছে না, ভালে আছে দে, এটা লগ পালে।